এণ্টাৰপ্ৰাইজৰ পৰা ভাৰ্টেক্স ৱৰ্ল্ডৰ কাৰণে আমি এখন ডিজিটেল বৰ্ড আনিলোঁ। ডিজিটেল বৰ্ডখন যিখিনি মানে ইনষ্টলেশ্যনত আমাক সহায় সহযোগ কৰিলে নথৈ আনন্দিত আমি তাৰ কাৰণে। এতিয়া আমি আমাৰ যিটো এইম আছে ডিজিটেল বৰ্ডখনক লৈ ভাৰ্টেক্স ৱৰ্ল্ডে নেক্সট অহা বছৰৰ পৰা কোৰ্চ লঞ্চ কৰিব, বিভিন্ন ক্লাছৰ কাৰণে বিভিন্ন কোৰ্চ লঞ্চ কৰিব আৰু তাৰ উপৰিও আমি ষ্টুডেণ্টৰ কাৰণে আমি বহুতখিনি ডিজিটেল বৰ্ডত আগবঢ়াম, যিবোৰে ষ্টুডেণ্টবোৰক ইন ফিউচাৰ মানে কিবা এটা কৰাৰ কাৰণে সুবিধা হ'ব বা তেওঁলোকে বুজি পোৱাত বহুতখিনি সুবিধা হৈ যাব আৰু। গতিকে আমি থেংক ইউ ক'ব বিচাৰোঁ ফ্ৰীডম এণ্টাৰপ্ৰাইজক, যাৰ কাৰণে আমাৰ ভাৰ্টেক্স ৱৰ্ল্ডত আজি ডিজিটেল বৰ্ডখন আহি গৈছে বা ডিজিটেল বৰ্ডখনৰ জৰিয়তে আমি কিবা এটা কৰাৰ চিন্তা কৰিম। থেংক ইউ।